हेलो फ्रेंड्स, वेलकम बैक टू द चैनल। अपना लोग हकोलो के मोर चैनल टू लोग स्वागतम जनाइसु। आरो ये तो फट करेला पुके थोड़ी से ये तो ये तक खालो फट करेला भजीम आलो लोगों यहाँ पर खुरवा फट करेला आने से रति पर बाजारों पर गोई आरो डांगोर को सुटु बुटोर लोगों बनाम खुरु को सुठारी तो सातनी होगा आरो कॉल डिल तो डाली लोगों बनाम। सो है हमारे दुपहरिया आहार खाना पीना हो गल इते सको बन मिली रेडी राखी थी ये चटनी पुदीना धनियार नेमुर तार पे इते आज भात केरला और आलू भाजी तुम हल बुटर भाजी शुकान भाजी बुट और कसु ठारी कसु तो ये भाजी और इते आज कसुर चटनी सर कसु भाजी पेल चटनी बनवा ठारी कसु तो सर चटनी एटू हो गल आलू कलफुल तार पिछत आरु दालिर सब्जी अकमान खरुआ मसला दिए बनवा हुई से। दुपरियार हमार आहार रेडी एतिया खाबले बहिम कलपात के खमे धुनिया के पारी लैछु मीटिंग जने पकाते बही खाम एखन डांगर खन धुनिया के थुइछु पुरी लैछु एतिया भात पारी रेडी सको इतना भात बारीम और खाम। यह नेमु रस चेपी पे निमख जलकिया और धनिया पात दिया आছে খাবলে बहुत टेस्टी। मैं भात तो बारी ललो और एतिया भातखिनि खाई लम आपना लोगक लग पाइछो और अलग देरीक आजिर आइटेम आमार इमानखिनिये आसिले। इते कलपात काटिबले आहिछु कलपात काटिलो आरो कलपातत भात खाम जेतिया कलपातर जुकार करिलो लो कलपात केखन हेकिलम प्रथमते तार पिसते थुई साफा करिलम नहले केसा कलपात थुबले गले फाटी जाबो एतु कारणे अकमान जुइते हेक दिलम आरो भात पानी खाइबो हुवार पिसत मय आपुना लोकक এইখিনি আজি ডি আই ওয়াই বনালো নিজে কেইখনমান এনে কাঠৰে এনেকুৱা পিৰা টাইপ কৰি আছিলে ভাবিলো এনেকৈ বান্ধি দিলো কাপোৰৰে ৰছী বনালো আৰু বটল চটল এবিলাক কিবা কিবি কাটি মেলি ফুল লগাই দিছোঁ কেনেকুৱা লাগিছে দেখা দেখিবলৈ জনাবচোন মোৰটো ভালেই লাগিছে আৰু কি কৰিম ভাবিছোঁ এনেকৈ কিবা কৰিব পাৰোঁ নেকি নেক্সট আকৌ আপোনালোকক দেখাম কি কৰিম। आज रात भाविल भाकट खा अक अपनी देखा लो के लगे नो के नाले अपना कब मूक और यहडाल आम गसर नारिकल गसर ऊपर पान उठा दी तमोल सै अक देखा दिल और इते हालधि दिल लगे गजाली ऊल् पट ऊल्ब सगे सै और ऊरते पिछले दिए एडाल पिछले और ये मैं घर बनवा दई आज तीन दिन एदिन हल एदिन दईखिन गुट खासे लस्सी बनम इतना भात पानी खाब उठी लस्सी खाम इतना गरम खा लगे लस्सी और खा भगे
পেটৰ কাৰণে খুব ভাল লাচি দৈটোতো ভালেই হয় আৰু এয়া আইচ কিউব ওলাই লৈছোঁ আৰু দৈ নিমখ সানি দিছোঁ আন্দাজ মতে চেনি দিয়া নাই আৰু পানী দিছোঁ মই ইয়াতে পানী সবখিনি মিক্স কৰি লৈছোঁ লৈ মিক্সাৰ গ্ৰাইণ্ডাৰত চলাই দিম আৰু মোৰ লাচি হৈ গ'ল ৰেডি একদম কম সময়তে চটপট হৈ যায় আৰু খাই পেলাইও আৰাম লাগে লাচি হৈ গ'ল এতিয়া আমি বহি একেলগে লাচি খাম হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং এতিয়া সন্ধিয়া হৈছে আৰু মই গা পা ধুই চুলি তুলি পিজ্জা আছে এনেকৈ বান্ধি লৈছোঁ চাকি ধূপ লগাই দিলোঁ সন্ধিয়াৰ আৰু ধূনাও লগাই দিছোঁ ধূনাও অকণমান লগাই দিলোঁ গধূলি হ'লে ভাল লাগে এনেদৰে আৰু বহুত গৰম পৰিছে একদম গা নোধোৱাকৈ থাকিবই নোৱাৰে সন্ধিয়া কাম বন কৰি গা চা ধুলোঁ আৰু গা পা ধুই চাকি ধূপ লগাই দিলোঁ আৰু সেয়াই অলপ পিছত চাহ খাম সন্ধিয়াৰ চাহ আৰু আজি দুপৰীয়া খুব ধুনীয়াকৈ আমি খালোঁ দুপৰীয়াৰ আহাৰ কলপাততে খালোঁ ভাল লাগে কলপাতত এনেদৰে খাই পেলাই মাজে মাজে খোৱা হয় এনেদৰে আৰু খুব চিম্পল বনাইছোঁ আমি সকলোৱে মিলি পেলাই ত' এনেদৰে খালোঁ আৰু আৰু আপোনালোক কেনে আছে নিশ্চয় ভালে আছে আৰু সকলো নিশ্চয় ঘৰতে আছে বৰ্তমান সময়টোতো অলপ ভাললৈ আহি আছে আগতকৈ কৰোণাৰ পৰিমাণ অলপ অলপ জাষ্ট কমিছে আৰু এনেদৰে কমি গ'লে ভাল হয় আৰু সোনকালে নৰ্মেল দিনবোৰ আহিলে ভাল লাগিব আমি সকলোৱে মানে ফ্ৰীলি ওলাব পাৰিম কোনো মনত ভয় নথকাকৈ বাহিৰলৈ যাব পাৰিম এতিয়া যিমান যি হ'লেও বাহিৰলৈ ওলাব ভয়েই লাগে অকণমান সংকোচ লাগে চ' সেইটোৱে আৰু ঘৰতে বৰ্তমান থকাই ভাল যেতিয়ালৈকে কৰোণা একেবাৰে নকমে ময়ো ঘৰতে আছোঁ ঘৰত থাকিয়ে ঘৰৰ কাম বন কৰি আছোঁ আৰু ভিডিঅ' বনাই আছোঁ আপোনালোকৰ লগত কথা পাতি আছোঁ সিমানেই আৰু ডেইলি ব্লগ কৰি আছোঁ আপোনালোকক দিবলৈ চেষ্টা কৰি আছোঁ ভাল ভাল ব্লগ আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভাল পাইছে ভিডিঅ'বোৰ মোৰ চাই আৰু কিবা যদি ক'ৰবাত ভুল চুল হৈছে দেখাই দিব আৰু জাষ্ট ট্ৰাই কৰিহে আছোঁ বহুত গৰম পৰিছে ফেনখনো বন্ধ কৰি থৈ দিছোঁ নহ'লে এটা শব্দ উঠে ফেনৰ চ' সেইকাৰণে গধূলি কি বনাওঁ কি নবনাওঁ তাকে ভাবিছোঁ কি বনাম কি নবনাম গধূলি হ'লে আৰু চাহ তাহ খাই উঠাৰ পিছত ভাত খাবলৈ মনে নোযোৱা হৈ যায় একচুৱেলি গৰমৰ কাৰণে এনেকুৱা হৈ আছে চ' ফ্ৰেণ্ড ঠিক আছে তেনেহ'লে মই এতিয়া চাহ অকণমান বনাই লওঁ আৰু খাওঁ অলপ চাহ বনাই লৈ আপোনালোকক আৰু অকণমান দেৰিকৈ লগ পাম কি কৰোঁ কি নকৰোঁ দেখাই থাকিম আৰু ভিডিঅ'টো চাই থাকক একদম শেষলৈকে আৰু ভিডিঅ'টো যদি চাই ভাল লাগে আপোনালোকৰ তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো আৰু মোক ছাপৰ্ট কৰিব এনেদৰে ছাপৰ্ট কৰিলে মই আগুৱাই যাব পাৰিম আৰু আপোনালোকৰ ছাপৰ্ট আৰু সহায় অবিহনে আগতেও কৈছোঁ মোৰ চেনেলটো মই গ্ৰ'থ কৰিব নোৱাৰিম গতিকে ছাপৰ্ট কৰিব আৰু মোক হেল্প কৰিব মই আগবাঢ়ি যাব পাৰিম আৰু তেতিয়া চ' ঠিক আছে মই চাহ খাই লওঁ আৰু পিছত কি কৰিম কি নকৰিম দেখাই থাকিম আপোনালোকৰ লগত চাহৰ নাস্তা সাজি আছোঁ আৰু আলু হয় এইকেইটা একেলগতে ফ্ৰাই জাষ্ট ফ্ৰাই কৰিলে হ'ল এয়া আলু আৰু স্মাইলি স্মাইলি বহুত ভাল লাগে এইকেইটা খাই আৰু এইটো চোৱাটো জাষ্ট নমাই দিছোঁ এতিয়া চেক দিম এয়া হৈ গ'ল চাহ এতিয়া মই ৰাখি আছোঁ চাই লওঁ আৰু অকণমান দি দিওঁ গৰম আছে ইয়াতে দিয়ক টিভি চাই চাই খাম এতিয়া বেডৰুমত লৈ যাওঁ এইখিনি হ'ল মেয়নিজ মেয়নিজত লগাই লগাই খাই থাকিম আৰু আমাৰ ইভিনিং টি ৰেডি খাবলৈ আন্ধাৰ আৰু ইভিনিং টিভি চলি আছে আমি দুপৰীয়া ভাত পানী খাই বৈ উঠি লাচিও খালোঁ খাই বৈ অকণমান দেৰি এনে বহিলোঁ বহি তাৰপিছতে বতাহ মাৰিছে ভাবিলোঁ অকণমান ওপৰত আহি কথা পাতোঁ বুলি
ওপৰলে আহিলোঁ, ধুনীয়া বতাহ দিছে আৰু ইয়াতে বহি আমি অলপ আছোঁ এনেদৰে কথা পাতি। আৰু এইকেইটা এটা বেগ হয় চাউলৰ, তাতে মই জলকীয়া পুলি পুতি দিছোঁ। এইটো এটা বেগ হয়, কৰ্ণফ্লেক্সৰ পলিথিন আছিলে প্লাষ্টিক বেগ, তাতেও লগাইছোঁ। আৰু এয়া মান ধনিয়া, আৰু এইখিনিয়ে মোৰ সৰু সুৰা বাগিচা যি বুলি ক'ব কয় আৰু, সৰু সুৰা এখন কিবা কিবি লগাব চেষ্টা কৰিছোঁ। আৰু অকণমান আমাৰ ওপৰৰ পৰা নৰ্মেল পিঁয়াজ জলকীয়া ধনিয়া পাত দি বনোৱা হয় এইটো পকৰি। আৰু ইয়াতে আছে চব্জি, পকৰি দি বনোৱা চব্জি, হাজবেণ্ডে বনালে। চব্জিটো মই ভিডিঅ' কৰিব নাপালোঁ কাৰণ হাজবেণ্ডে মোক নোকোৱাকৈ বনাই আছে, মই টিভি চাই আছিলোঁ, বনাই দিলে, বনাই হৈ গ'ল। ভাবিছোঁ এতিয়া কিয় ভিডিঅ'টো নকৰিলোঁ, ইমান ধুনীয়া হৈছে। ৰেচিপিটো বেলেগ এদিন শ্বেয়াৰ কৰিম বাৰু, একচুৱেলি নিজৰ আইডিয়াই দি বনাইছে, ফাৰ্ষ্ট টাইম কেনেকুৱা লাগে বনাই চালে, মানে কি যদি বেয়া হ'ব পাৰে বুলি মোক নক'লে বোলে, সেইকাৰণে কৈছে নেক্সট টাইম বনাই দিম, তেতিয়া ভিডিঅ' বনালে হ'ল। চ' সেয়ে আপোনালোকক দেখাই দিলোঁ, অলপমান ফ'কাছ কৰিব পৰা নাই নেকি কেমেৰাটোৱে জিলমিলাই আছে। ইয়াতে দিছে পকৰি আৰু কিন্তু পাপৰটো ফ্ৰাই কৰি দিছে, পাপৰ ফ্ৰাই কৰি দিছে, আদা নহৰু, আদা নহৰু, পিঁয়াজ জলকীয়া আৰু কিবা চচ টচ দিছে, টমেট' চচ, চয়া চচ দিছে। দেখাম বাৰু আপোনালোকক এদিন বনাই, কিন্তু আজি এনেকৈ চাই লওক আৰু ন। চাহ পানী খাই টিভি চাই থাকিলোঁ, তাৰপিছত বনাই দিলে আৰু। উপায় নাই, একো নাই, ন' প্ৰব্লেম, বাকীখিনি মই বনাই ল'ম, লগ পাই আছোঁ আৰু অলপ পিছত। মই ভাতকেৰেলা কাটিলোঁ আৰু এতিয়া ভাতকেৰেলাখিনি ভাজিম। আৰু এইখিনি আলু পিঁয়াজৰ আৰু ভাতকেৰেলাৰ বাকলি মই এটা বাচনত পানীত তিয়াই থৈ দিম। এইখিনি ৰাতিপুৱা মই ফুলবোৰত দি দিম অলপ অলপ, তেতিয়া ফুলবোৰ ভাল হয়। বাচন এটাত মই ভিজাই লওঁ ৰ'ব। একদম তলত রাখি দিও। বাসন পুরা গুট খাইছে, এতিয়া বাসন গুলো ধুই লো, বাসন টাসন ধুই কিচেনটি সাফা করে দিও, লেতেরা হয়ে গেছে এইবোৰ বাচন, কিচ্ছেনৰ হালা তেনেকুৱা হৈ আছে বৰ্তমান, চাফা কৰি দিম এতিয়া। এতিয়া মই এইবোৰ বাচনবোৰ খালী কৰি আছোঁ, ওলাই থৈ আছোঁ চব্জিবোৰ, আৰু বাচনবোৰ ধোৱাত লাগি গৈছোঁ। কিচ্ছেন পুৰা লেতেৰা, মেচি কৰি পেলাইছে খানা বনাই, খানা বনাই বহুত ভাল পায়, খানা বনোৱা বহুত চখ এটা আছে, সেইকাৰণে মই টিভি চাই থাকোঁতে চব্জিটো বনাই পেলালে মোক নোপোৱাকৈ, আৰু মই কমেই নাপালোঁ। আৰু সেয়ে মই এতিয়া বাচনবোৰ ধুই আছোঁ, কিচ্ছেনটো চাফা কৰি দিওঁ। একো নাই বাৰু, এনেকৈ মিলা মিলিৰ মাজতে কাম কৰিব লাগিব, বনাই ভাল পায় কাৰণে ময়ো আৰু একো নকওঁ, বনাবলৈ দিওঁ। কিচ্ছেনটো লেতেৰা কৰিলে কৰিলে আৰু, মই পিছত ধুনীয়াকৈ চাফা কৰি লওঁ। চ' সেয়াই মই বাচনবোৰ ধুই আছোঁ এতিয়া। আৰু এইবোৰ খালী কণ্টেইনাৰ, দৈ ডাব্বা কিবা কিবি আছে, এইবোৰ মই পেলাই নিদিওঁ, ধুই চুই ধুনীয়াকৈ চাফা কৰি ৰাখি দিওঁ, কাৰণ কিবা কিবি কামত আহিব। আৰু এইটো এটা আমুল কুলৰ বটল, এইবোৰ ধুই ধুনীয়াকৈ ৰ'দত শুকুৱাই থৈ দিম, প্ৰয়োজন হ'লে মই বস্তু ভৰাই থৈ দিম, মচলা চচলা শুকান মচলা থ'বলৈ ভাল হয় কেতিয়াবা, আৰু নহ'লে কেতিয়াবা ডি আই ৱাই বনাবলৈ ইউজ কৰোঁ। চ' সেইকাৰণে ধুনীয়াকৈ ধুইছোঁ, চাফা কৰি ৰাখিছোঁ। আৰু বেচিনখনো মই ইয়াতে যে চাফা কৰি দিছোঁ, অকণমান লেতেৰা হৈ আছিলে, মাজি দিছোঁ। সদায় মই বাচন ধোৱাৰ পিছত বেচিনখন মাজি দিওঁ, এইটো মোৰ সদায়ৰ কাম হয়েই। আৰু এতিয়া মোৰ কিচ্ছেন পুৰা ক্লিন হৈ গ'ল, চাফা হৈ গ'ল, ধুনীয়া হৈ গ'ল আৰু। চ' আজিলৈ ইমানেই আছিল মোৰ ভিডিঅ'টো, আপোনালোকে চাই কেনেকুৱা পালে মোক জনাব। আৰু বেছি দীঘলীয়া কৰা নাই, বহুত দীঘলীয়া হৈ গ'লেও ভাল নালাগে, সেইকাৰণে অকণমান যি পাৰিছোঁ সেইখিনি আপোনালোকক দেখাবলৈ ট্ৰাই কৰিলোঁ। চ' আজিলৈ আহোঁ, বাই বাই, টেক কেয়াৰ, লাভ ইউ ফ্ৰেণ্ডছ, বাই বাই।